Dear student, welcome to my YouTube channel. 15 আগষ্ট স্বাধীনতা দিৱস। সেই দিনা তোমালোকে কেনেকৈ ভাষণ প্ৰদান কৰিবা সেই বিষয়ে আলোচনা কৰিব বিচাৰিছো। তোমালোকে যদি এনেদৰে ভাষণ দিয়া তেতিয়াহলে 100% গ্যাৰান্টি তোমালোকে প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হ'বা। গতিকে সম্পূৰ্ণ ভিডিঅটো চাই লবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিবা যাতে এনেকুৱা ধৰণৰ খবৰবোৰ সদায় লাভ কৰিব পাৰা।